নামঘৰ মন্দিৰ মছজিদ গীৰ্জা গুৰুদ্বাৰালৈ 15 লাখকৈ টকা। অসম বাজেটত বিত্তীয় মন্ত্ৰীৰ বৃহৎ ঘোষণা। যদি কোনো ধৰ্মীয় অনুষ্ঠান 100 বছৰতকৈ অধিক পুৰণি তেন্তে এই আঁচনিৰ ধন লাভ কৰিব পাৰিব। অসম চৰকাৰে আগবঢ়াইছে এই সুখবৰ। অসম দৰ্শন আঁচনিৰ অধীনত প্ৰাচীন ধৰ্মীয় অনুষ্ঠানে লাভ কৰিব 15 লাখকৈ টকা। ইয়াৰ পূৰ্বে 100খন ধৰ্মীয় অনুষ্ঠানক এই আঁচনিৰ অধীনত দিয়া হৈছিল 10 লাখকৈ টকা। এইবাৰ এই ধনৰ পৰিমাণ বৃদ্ধি কৰে চৰকাৰে আৰু নিৰ্ধাৰণ কৰে 15 লাখকৈ টকা। অসম দৰ্শন আঁচনিৰ অধীনত প্ৰাচীন ধৰ্মীয় অনুষ্ঠান 100 বছৰতকৈ অধিক পুৰণি নামঘৰ মন্দিৰ মছজিদ গীৰ্জা গুৰুদ্বাৰৰ প্ৰতিটোলৈকে 15 লাখ টকাকৈ প্ৰদান কৰা হ'ব। 100 বছৰতকৈ অধিক পুৰণি নামঘৰ মন্দিৰ মছজিদ গীৰ্জা গুৰুদ্বাৰা প্ৰতিটো অনুষ্ঠানলৈকে 15 লাখকৈ টকা প্ৰদান কৰা হ'ব। এই বৰ্ষৰ বাজেট অধিৱেশনত বিত্তমন্ত্ৰী অজন্তা নেওগে ঘোষণা কৰে যে অসম দৰ্শন আঁচনিৰ অধীনত আমি 8000টা নতুন নামঘৰ সামৰি ল'বলৈ প্ৰস্তাৱ গ্ৰহণ কৰোঁ। আমি অধিক সংখ্যক পৰ্যটকৰ আগমন তথা সমূহীয়া উৎসৱ উদযাপন কৰা ধৰ্মীয় প্ৰতিষ্ঠানসমূহক 2.5 লাখ টকাকৈ অনুদান প্ৰদান কৰা হ'ব। তদুপৰি অধ্যক্ষ মহোদয়, অসম দৰ্শন আঁচনিৰ অধীনত প্ৰাচীন ধৰ্মীয় অনুষ্ঠান 100 বছৰতকৈ অধিক পুৰণি নামঘৰ মন্দিৰ মছজিদ গীৰ্জা গুৰুদ্বাৰৰ প্ৰতিটোলৈকে 15 লাখ টকাকৈ প্ৰদান কৰা হ'ব। এই আঁচনিৰ বাবে মই 108 কোটি টকাৰ আবণ্টন দিছোঁ আৰু ইয়াৰ পূৰ্বে 130খন এনেধৰণৰ 100 বছৰ পুৰণি ধৰ্মীয় অনুষ্ঠানলৈ 10 লাখ টকাকৈ পুঁজি আগবঢ়োৱা হৈছে। অধ্যক্ষ মহোদয়, গুৱাহাটীৰ প্ৰাচীন কামাখ্যা মন্দিৰ হৈছে ভাৰতৰ অন্যতম পবিত্ৰ মন্দিৰ, য'ত প্ৰতিদিনে 15,000 ভক্তই মন্দিৰ দৰ্শন কৰে। অম্বুবাচী মেলাৰ সময়ছোৱাত প্ৰতিদিনে ইয়াত 2 লাখ লোকৰ সমাগম ঘটে। কাশী বিশ্বনাথ কৰিডৰৰ পৰা অনুপ্ৰাণিত হৈ আমাৰ চৰকাৰে কামাখ্যা কৰিডৰৰ উন্নয়ন সাধন কৰিবলৈ আন্তৰিকতাৰে কামনা কৰিছে। নিউজ ডেস্ক, টাইম 8।